হ্যালো ফ্রেন্ডস, ওয়েলকাম টু মাই ইউটিউব চ্যানেল। বন্ধুসকল, আজি আপোনাক দেখাবলৈ চেষ্টা কৰিম মেলামাতিত যি দুৰ্গা পূজা উৎসৱ যি মেলা হৈছে দোকানসমূহ, আপোনালোকক সম্পূৰ্ণ দেখাবলৈ চেষ্টা কৰিম যদি চাই। আৰু আজি প্ৰথমৰ বাবে মানুহ বেছি ভিৰ হোৱা নাই, আৰু অহাকালি আপোনালোকক পাৰ্ট টু পাৰ্ট থ্ৰী দেখাবলৈ চেষ্টা কৰিম দুদিন। আৰু আজি যিমান পাৰোঁ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম দোকানখিনি। ভিডিঅ'টো সম্পূৰ্ণ চাব, ভিডিঅ' চাই যদি ভাল লাগে আৰু ভিডিঅ'টো লাইক কৰি দিব, চেনেলটো যদি ছাবস্ক্রাইব কৰে ছাবস্ক্রাইব কৰিব, আৰু আছে বেল আইকনটো অল কৰিব, কাৰণ নেক্সট পাৰ্ট টু পাৰ্ট থ্ৰী আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। বলক ভিডিঅ' আৰম্ভণি কৰোঁ। বন্ধুসকল, আপোনালোকে চাই আছে চুঙা চাই খোপা। তো কেছে